ৰাজ্যত ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছত দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে জোৰদাৰ চলা দেখিবলৈ পোৱা গৈছে মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰ জিলাৰ নাগজুলি সাঁতৰবাৰী খেলপথাৰত আৰু সাঁৰবাৰী খেলপথাৰত কিছু সময় পিছতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ এন ডি আৰ যি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব মোৰ কেমেৰা সহযোগী দেখুৱাব ইয়াৰ পৰিৱেশ ইয়াৰ আচলতে এই তামুলপুৰ জিলাৰ নাগজুলি সাঁতৰবাৰী খেলপথাৰত কিছু সময় পিছত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহি উপস্থিত হ'ব আৰু ইয়াত প্ৰায় ত্ৰিছ হাজাৰ লোকক মুখ্যমন্ত্ৰীগৰাকীয়ে সম্বোধন কৰিব মোৰ কেমেৰাৰ সহযোগী দেখুৱাইছে এনেদৰে মঞ্চ সজ্জা ইতিমধ্যে প্ৰস্তুত কৰি থকা হৈছে মুখ্যমন্ত্ৰীগৰাকীৰ আগমনক লৈ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিছু সময় পিছত তামুলপুৰৰ নাগজুলি সাঁতৰবাৰী খেলপথাৰত তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব আৰু মোৰ ওচৰত এই মুহূৰ্তত তামুলপুৰৰ বিধায়ক আছে মই তেওঁৰ পৰা পোনে পোনে যাম মুখ্যমন্ত্ৰীগৰাকী কিছু সময় পিছত আহি উপস্থিত হ'ব কি ক'ব হয় আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ কণ্টেক্ট পিছত তামোলপুৰ জিলা গড়েশ্বৰ আৰু তামুলপুৰ এল এ চিত ইয়াত নাগৰিজুলি খাটৰবাৰীত নিৰ্বাচনী প্ৰচাৰ অংশগ্ৰহণ কৰিব গতিকে ইয়াত আমি প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ ইয়াৰ ৰাইজে নিজে স্বতঃপ্ৰোতভাৱে ওলাই আহিব আমাৰ আজিৰ এই বিশাল জনসভাত ত্ৰিছ হাজাৰৰো অধিক ৰাইজে ইয়াত অংশগ্ৰহণ কৰিব আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনোৱাৰ যি আমাৰ পৰিকল্পনা আৰু আমাৰ যি উদ্দেশ্য সেই উদ্দেশ্যৰে আজি ইয়াত নিৰ্বাচনী প্ৰচাৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কৰিব আৰু ইয়াত দিলীপ শইকীয়া ডাঙৰীয়াৰ হয় বি টি আৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াও এইখন আজিৰ বিশাল নিৰ্বাচনী সভাত উপস্থিত থাকিব কিছু সময়ৰ পিছত মুখ্যমন্ত্ৰীগৰাকীৰ লগতে বি টি আৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো উপস্থিত থাকিব উক্ত মঞ্চত প্ৰায় ত্ৰিছ হাজাৰ লোকক সম্বোধন কৰিব মোৰ ওচৰতে বি টি আৰৰ কাৰ্যবাহী সদস্যগৰাকী আছে মুখ্যমন্ত্ৰীগৰাকী কিছু সময়ৰ পিছত আহি উপস্থিত হ'ব হয় জনপ্ৰিয় মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মা ডরিয়া আজি আবেলি তিনটা বজাত আমার খাটোরবাড়ি তাই উপস্থিত হবহি আর সকল আমার নগরজুলি অঞ্চল বা তামুলপুর সুপলাই শেরপাং সকল কনস্টিটুয়েন্সির মানুষ আই কিনে ইয়াতে উপস্থিত হবহি আর বিশেষ নগ্রাজুলি অঞ্চল রাইজে তেখেতক ধন্যবাদ দিব বিচাৰিছে যে যাবার যিখিনি ঘোষণা করেছিল বাল্টি আৰু মটঙৰ ওপৰত ব্ৰিজ ইতিমধ্যে ব্ৰিজখিনি কমপ্লিট হ'ল প্ৰায় নাইণ্টি নাইন পাৰ্চেণ্ট তাৰ কাৰণে সকলো মানুহে অলপ আপ্লুত হৈ আছে সকলোৰে মনত এটা সুখ হৈ আছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুখৰ পৰা তেখেতৰ আৰু কথা শুনিবৰ কাৰণে আমাৰ ৰাইজসকল ওলাই আহিব প্ৰায় ত্ৰিছ হাজাৰ মানুহ ইয়াতে অহাৰ আজি সম্ভাৱনা আছে মুখ্যমন্ত্ৰীগৰাকীয়ে হেলিকপ্টাৰে আহিব বুলি শুনিছোঁ প্ৰথমতে ক'ত আহিব তেখেতে হেলিকপ্টাৰ দি আহি কিনে লেণ্ড কৰিব ঊনৈছ নম্বৰ বাগানৰ যিটো খেলপথাৰ আছে তাতে হেলিপেড বনোৱা হৈছে ইয়াৰ পৰা প্ৰায় এক কিলোমিটাৰমান আঁতৰত তাৰ পৰা বাই কাৰীত তেখেতৰ কাৰকেইট আহিব আৰু ইয়াতে আহি উপস্থিত কৰিব হয় ধন্যবাদ জনাইছোঁ ইতিমধ্যে উল্লেখ কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তামুলপুৰৰ নাগৰিজুলি মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে এইখন খেলপথাৰত কিছু সময় পিছত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহিব আৰু প্ৰায় ত্ৰিছ হাজাৰ লোকক ইয়াত সম্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত এনেদৰে বিশাল জনসভাৰ বাবে প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হোৱা বুলি আমি জানিব পাৰিছোঁ আৰু এইফালে যদি মোৰ কেমেৰা সহযোগীয়ে দেখুৱায় এইখন মঞ্চ আৰু এইখন মঞ্চতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰায় ত্ৰিছ হাজাৰ লোকক সম্বোধন কৰিব